নমস্কাৰ সকলো মোৰ ৰন্ধা বিলাক স্বাগতম জনাওঁ। আশা কৰোঁ আপোনালোকৰ সকলোৱে ভাল। বৰ্তমান আমাৰো ভাল। এইফালে আছে বেটী আৰু এইফালে আছে মানুহজনী আৰু এইফালে গৈ আছে ভণ্টী। বাঁহ কামৰ পৰা মানে অলপমান আজৰি হ'লোঁ। বাঁহৰ কাম বন কৰি চব হৈ গ'ল। এতিয়া আমি ইয়াৰ পৰা বাঁহবোৰ নি পিনি বৰপথাৰ ঘৰটো বনালৈকে হ'ল আৰু মানে এতিয়া ঘৰত শাক পাচলি একো নাই। সেইবাবে ভাবিলোঁ আজি বজাৰৰ পৰা আহোঁগৈ, যিহেতু বাঁহৰ কামতে এইকেইদিন লাগি আছিলোঁ। বহুত দিন হ'ল ওলাই আহিব পৰাই নাই। আজি প্ৰায় এসপ্তাহমান হ'ল মানে বাঁহৰ কামতে লাগি আছোঁ, ঘৰৰ কামতে আৰু এসপ্তাহতে বেছি হ'ল যেনিবা। তাকে আজি বজাৰলৈ আহিছোঁ। কাইলৈ মানে আমাৰ ঘৰৰ ওচৰতে বিয়া এখন আছে আৰু বিয়াখনত যিহেতু প্ৰেজেণ্ট কিবা এটাতো দি খাবই লাগিব নহয় জানো, আৰু চবেই দি খায়। এইবাৰ ভাবিলোঁ আৰু ঘৰৰো বজাৰ কৰি আনোগে, বিয়া প্ৰেজেণ্ট আৰু কিবা আনোগে, কি আনিবা কোৱাচোন। আনিম আৰু কিবা এটা। আৰু বিয়াত আজি কাম বন কৰিবলৈও মাতিছে, কাইলৈ যিহেতু বিয়া, ধোৱা পখলা মোচা তালৈও যাব লাগিব। আজি কাম কৰিবলৈ মাতিছে নোৱা? লালিকে যাওঁ, লালিকে আহোঁ। আমাৰ এইফালে বতৰটো ইমান ভাল নহয় মানে, দাৱৰীয়া দাৱৰ কৈছে, সেইবাবে মই শ্বলখন লৈছোঁ বেটিকো হাইত। মই ভাবিছিলোঁ চোৱা এটা পিন্ধি আহিম বুলি, কিন্তু চোৱা এটা পিন্ধি নাহিলোঁ। এতিয়া আকৌ ৰ'দ দিছে, দেখিছে নাই, পটককৈ ডাৱৰীয়া কৰে, পটককৈ মানে ৰ'দ দি দিও কৰে। হয়তো আমাৰ হেৰি বতাহঁতৰ দাদা ঘৰ দেই, কেতিয়াবা আহি পিনি দেখুৱাম বাৰু। এতিয়া বোলক গৈ থাকোঁ, কি পাৰোঁ দেখুৱাম আৰু। আৰু যিহেতু আজি কাইলৈ যিহেতু বিয়া আৰু আজি কামলৈ মাতিছে বুলি কৈছে, সেইবাবে কামলৈও যাব তাই। আপোনাক দেখুৱাব আৰু কাৰ ঘৰত বিয়া আছে। আমাৰ নিজৰে হয়, যাৰ ঘৰত বিয়া হৈছে। কি হয় কৈ দিয়া অকণমান? আমাৰ তাৱৈ পিতেক, তাৱৈহঁতৰ ল'ৰা তিনিটা, তাৱৈ বিভাগৰ সেই তিনি নম্বৰটো, তিনিটা না চাৰিটা, তিনিটা থাকে যেনিবা একেলগতে, সেইকাৰণে মই তিনিটা বুলি কৈ পাইছোঁ। তিনিটা ককা ভাই একেলগতে থাকে, একেবাৰে সৰুটো বাপেকৰ লগত থাকে হ'লে। এতিয়া তিনি নম্বৰটো বৰ বিয়া পাতিলে মানে, পলুৱাই আনিলে, কিন্তু মৃত্যু চিনা এহেঁতৰ ঘৰৰ ফালৰ পৰাও গ'ল, কিন্তু ছোৱালী বাপেক মাক আহিব কাইলৈ ইয়ালৈ। সেইবাবে আকৌ আমাৰ নিয়মত মিতিচিনা বুলি কয় আৰু, সেইবাবে মিতিচিনা বুলিয়ে কৈছোঁ আৰু। আমাৰ নিয়মত বুলিয়ে নহয়, চবৰ নিয়মতে মিতিচিনা বুলিয়ে কয়, চবেই মিতিচিনা পাতে। আমাৰ হিন্দু মানুহক মিতিচিনাটো পাতেই হয় নহ'ব, বেলেগ মানুহে নাপাতেও পাৰে, কিন্তু আমাৰ হিন্দু মানুহটো পাতেই। কিন্তু আমাৰ নাপাতিলোঁ, আমাৰ নাপাতিলোঁ, আমাৰ যিহেতু ডাঙৰ মানুহ নাই সেইকাৰণে নাপাতিলোঁ আৰু। বুঢ়া বিয়া পাতিম, বুঢ়া বিয়া পাতিবলৈ আমাৰ হেৰিয়ে নাই, যোনটো বংশত বুঢ়া বিয়া পতা নিয়ম থাকে, সেই মানুহে বংশত বুঢ়া বিয়া পাতে। এই আমিয়ে প্ৰথমতে নাম লগাম দিয়া বুঢ়া বিয়াত পাতিবলৈ, তাৰপৰা তেতিয়া মোৰ ছোৱালীজনীও বিয়া, বুঢ়া বিয়া পাতিব, তাৰপৰা আমি প্ৰথমতে বুঢ়া বিয়া পাতিলেহে ছোৱালীজনী পাতিব নহ'ব। এতিয়া বোলক গৈ থাকোঁ বজাৰখন অকণমান দেখুৱাম বাৰু আপোনালোকক। এই আহি পাই গ'লোহি বজাৰ, প্ৰথমতে সোমাইছোঁ কাপোৰৰ দোকানত, ভণ্টিয়ে বোলে হাইনেট চাই, সেইবাবে ময়ো পেটিকোটা ল'লোঁ। মোৰ পেটিকোট নাই, আৰু কি কি পাওঁ আপোনালোকক দেখাই দিম। এইফালে আছে আকৌ গৰম পেনৰ দোকান, চিঞৰি আছে মাত্ৰ 100 টকা 100 টকা বুলি কৈ আছে, কিন্তু মোৰ হাতত পইচা নাই, মই নলওঁ, ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। এইফালে আকৌ ডাঙৰ ডাঙৰ আলুবোৰ থাকিও নাই লোৱা, এইফালে দেখিছেনে কিমান সৰু সৰু আলুবোৰ বিচাৰিছে, চাওঁ অকণ দেখুৱাই দিয়াচোন। কেলে ইমান সৰু সৰু আলু লৈছা? সৰু আলু খাই বেছি ভাল লাগে, সেইবাবে সৰু আলু লৈ লৈছোঁ। আৰু সেইবাবে ভণ্টিও বাচি আছে, আৰু ছোৱালীজনীয়ে চাব বেলেগকৈ ভাছে, বেপাৰী বেলেগ খাই। এতিয়া আহিলোঁ আকৌ শুকান মাছৰ দোকানলৈ, শুকান মাছ মই ল'লোঁ বাৰু, কিন্তু এই দাদাজনে ইমান ধুনীয়াকৈ কাষ্টমাৰ মাতিছে চিঞৰি চৰি, ভাবিলোঁ আপোনালোকক অকণমান শুনোৱা দিওঁ। নাৰমুৱা পুঠি ৰাতিপুৱা চাটনি বনাই ভাতৰ লগত জুতি, নাপাহৰিব দেই আহিব। নাৰ বাট পাব আদাৰ লগত চাটনি বনাই জুতি লগাই খাব আহিব। নাৰমুৱা মাছ বাইদেউ, নাৰমুৱা মাছ আদাৰ লগত চাটনি বনাই গধূলিৰ সাঁজ আহিব দে আহিব। এইয়া বজাৰ কৰি হৈ গ'ল। এতিয়া মানুহজনী আৰু ভণ্টিয়ে পকৰি লৈছে, এয়া পকৰিকেইটা খাই লওঁ। পকৰিকেইটা খাই ধুনীয়াকৈ আমি গোটেইকেইটা আহি আছোঁ আৰু ঘৰলৈ। আজিলৈ ভিতৰত ইমানেই আছিলে, যদি আছে ভাবিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব, যদি ফেচবুকত আছে ফ'ল' কৰি দিব।